belt ulabo ba belt ana nai exam dibo ahi pura adventure adventure e obostha hek paisa nokorbi kitul bapre babo bhagwan hello guys and welcome back to my youtube channel So, we are full ready. We are going to Nalbari. What is it? So, what is it? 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 And what is it? First, to jam. First, Dipankar Kutham. Mane hiu jabo and Gitulu jabo. Gitul pachalat rokhi ase. আৰু দীপাঙ্কৰ ৰখি আছে কহৰা ভৱানীপুৰ পাৰ হৈ তো ধুনীয়াকে তাৰ পৰা নিকলেংগে আৰু আপোনালোককো দেখাম নলবাৰীখন মোৰ ব্লগত নলবাৰী আজিলৈকে কভাৰ নাই হোৱা সৰস্বতী পূজাৰ ব্লগটোত অলপ অলপ কিবা কিবি আছে কিন্তু ইমানো নাই তো আজি যিহেতু বাইক লৈ যাম তো ভালকে নলবাৰীখন দেখাম এনেকে সেম রুট এইটো রাস্তারে যাও মই পাঠশালা গলেও তো গৈ পেলে কয়া কছি তেল ভরাব লাগিব তেলটো আছে সাফিসিয়েন্ট তথাপিও মানে আৰু লাগিব কারণ নলবাৰী গুছৰ নহয় অলপ দূৰে আছে তো সেই হিচাপে আমাৰ মাইলেজ থৰা কম দেতি তো মাইলেজক চিন্তি অলপ বেছিকে তেল ভরাব লাগিব कितना हो रहे पेट्रोल का प्राइस 100 टका भाई साहब बाप रे तेल दाम हे भगवान हे भगवान ओ 106 रुपीस তো একদম লাহে ধীরে স্লোলি স্লোলি আহি আহি পালো ভবানীপুৰ কোনোবা চিনাকিক লগ পালে অপুৱে এয়াই জীৱন এয়াই লাইফ তো এয়া দীপাঙ্কৰ ঘোঁৰা ৰখি আছে দীপাঙ্কৰ চে হাই হাই তো কামটো হ'ল যে আমাৰ এটা এক্সাম আছে কি এক্সাম আছে সেইটো নকওঁ কারণ মো পড়ি আহা নাই মই সিলেক্ট নহও হব হয় বঢ়িয়া তো এই গীতুল ধুনীয়াকে ইয়াৰ বেচেৰাৰ এডমিট কাৰ্ড চাৰ্ড কিবা হোৱা নাছিল ফটো অহা নাছিল এডমিট কাৰ্ডত তো ফটো তো চিন্তা নাছিল তো এতিয়া গীতুল ইয়াত আছে দীপাঙ্কৰ লগত যাব দীপাঙ্কৰ সৈতে বহুত শ্ল' চলে আছে তো এনেকে এতিয়া আমাৰ যাত্ৰা আৰম্ভ হ'ব নলবাৰীলৈকে কি বেল্ট ওলাব মই বেল্টে আনা নাই তো এইখিনিত ৰখাই থ'লোঁ কাৰণ গীতুল আৰু দীপাঙ্কৰ আহি আছে আৰু ইয়াত ৰখাব দিলে কিন্তু দূৰ দূৰ তাক নাই সিহঁত ক'ত যে আছে মই ইমান লাহেও আহিছোঁ ইহঁত কি যে কৰি আছে ইণ্ডিয়ান অইল আৰু মোৰ লাগিছে নাম্বাৰ ওৱান বহুত জোৰছে আৰু ইয়াত আছে ডেভিল আপোনাৰ বিষ্ট আপোনাৰ ডেভিল তো সেয়াই ৰখোঁ সিহঁতৰ কাৰণে অঁ গীতুল ক'ত অঁ মই ইণ্ডিয়ান অইল আহি পাইছোঁ ইণ্ডিয়ান অইল দুবাৰ বলছো কওঁ ভেৰাই গিয়া এই বান্দৰ বান্দৰ দুটা আহি পাইছে তো আহি পাইছে ইহঁত দুটা ইমান টাইম ৰখাৰ পাছত ইমান শ্ল' আহি আছে ইহঁত দুটা ইমান লাহে ধীৰে আহি আছে বাৰু টাইম আছে হাতত সেইকাৰণে ইমান খৰধৰকৈ যোৱা নাই তই অলপ আগত ৰখি পেলাই মোৰ নম্বৰ ওৱান লাগিছে নম্বৰ ওৱান কৰিব লাগিব Thank you.
ইফালেৰে যাম কাৰণ ফ্লাইঅভাৰো হৈ আছে তো ইফালে বা কি কেনেকুৱা কি অৱস্থা নাজানো এবাৰ আহিছিলোঁ ধামাকা ভিৰ তো এনেকৈ শ্বৰ্টকাটছে যাম তো ও ভাইকা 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 না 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 হামতো ব্ৰো ও এনেকুৱা ষ্টিপ এনেকুৱা ষ্টিপ বাপৰে ৰাস্তাটো যে গোপ্ৰত একদমে লগা নাই কেনেকুৱা হ'ব কিন্তু ইমান ইমান ভয়ানক হৈ আছে আৰু মই নাজানো এইখিনি মোৰ জোতা যেন লেতেৰা নহয় বাকী চব হ বাপৰে বাপ এক্সাম দিব আহি পূৰা এডভেঞ্চাৰ এডভেঞ্চাৰ হৈ গ'ল অ' এইটো ৰাস্তাৰে যাম এইখন বাইক এনেকুৱা অফ ৰোডিং কৰিব নোৱাৰি অপু তই এক কাম কৰ তই নুমি যা কাৰণ বাইক শ্লিপ হ'ব বেকাৰ ভৰি মই পানীত থোৱাতকৈ ভাল আয়া থা কিয় চোচকে ইয়াতো এডভেঞ্চাৰ হি এডভেঞ্চাৰ হ'ব গিয়া তো যি কি নহওক অলপ টাইম বচিলে অলপ বচিলে আৰু চব জোতা যাব এনেকুৱাকৈয়ে থাকিব চাগে ৰাস্তাটো বহুত বহুত বেছি বহুত বেছি বেয়া হৈ আছে এইখিনি জেগা বৰষুণো দি আছে ন কণ্টিনিউ সেইকাৰণে কিন্তু মোৰ তাত মাডগাৰ্ড নাই তো মোৰ সেইটোৱে চিন্তা যে অপুৰ যেন পিছৰখিনি একদম পেক পেক হৈ নাযায় আৰু মোৰ চিন্তা জোতা মোৰ শেষ হ'ব অৱস্থা বেয়া হৈ যাব জোতা আৰু বাইকখনো হিট হ'ব এতিয়া ইচ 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 ৰাস্তা ইচ ইচ ৰাস্তা ইচ ইচ ৰাস্তা ইচ ইচ ঠিক হৈছে ঠিক হৈছে অপুক অপু মেপ ফ'ল' কৰিব আৰু মোক নেভিগেট কৰি থাকিব আৰু বাকীকেইটা মোক ফ'ল' কৰিব কোনফালে অপু অ'কে মোক ডাইৰেকশ্যনটো ক'বি জাষ্ট তো এতিয়া মনত পৰিছে ৰাস্তাটো এই সৰস্বতী পূজাৰ দিনাখন আহিছিলোঁ এইয়া এইয়া এইটোৱেতো প্ৰব্লেম যে ইয়াত ইমানকৈ ভিৰ হৈ থাকে ইয়াত এখন গাড়ী ফচিছে মানে গোটেই অৱস্থা শেষ চবকেইটা ফচিব এইটোৱে প্ৰব্লেম হৈ আছে বৰ্তমান ফ্লাইঅভাৰ বনোৱাৰ কাৰণে ৰাস্তা ৰাস্তা ব্লক হৈ আছে পূৰা ইয়াত বহুত মানুহ দেখিছোঁ মানে নিশ্চয় ইয়াতে এক্সাম হ'ব অ' বাপৰে বাপ দিছ ইজ আৱাৰ চেণ্টাৰ দিছ ইজ আৱাৰ চেণ্টাৰ তো ইয়াত হ'ব পৰীক্ষা বাপৰে বাপ অ' ভগৱান জি অ' ভগৱান মোৰ ঘৰত যাওঁ নেকি এইখন হ'ল এম এন চি কলেজ তো মই অলপ আগত অলপ ৰখাওঁ চাইড কৰি কোনা কৰি অঁ ষ্টাৰ্ট নলবাৰী কমাৰ্চ কলেজ স্কুলতে বাদ দিয়ে আমাৰ পৰীক্ষা আছে চিধা যাব লাগিব তো এতিয়া গীতুলক থৈ আহোঁ কাৰণ তাৰ যিহেতু বাইক নাই আৰু যিহেতু গুগল মেপ মোৰ লগত তো মই আগে ভাগে ওলাওঁ অপু মোক ইণ্ডিকেট কৰি থাকিবি তো ইমান ইমান ষ্টুডেণ্ট ইমান ইমানজনে এক্সামত বহিব বাপৰে বাপ দেখিয়ে আচৰিত যে ইমান এতিয়াতো চাগে অহাই নাই এতিয়া এক ঘণ্টা আছে আৰু ডেৰ ঘণ্টা আছে এক্সাম ষ্টাৰ্ট হ'বলৈ তো এতিয়া গীতুলৰ কলেজত কিমান আছে মানুহ চাই আহোঁ ব্লগ বনাইছোঁ যেতিয়া ভালকৈ বনাওঁ অপু নলবাৰী কলেজ পালোঁ
কি স্ট্রেট না অ এটুতো এনে রাস্তাটো ক্লোজ দিছে এইটুতো কলেজৰ হিত বাপ রে বাপ হ্যাঁ হেইটো আছিল এইখন নলবাৰী কলেজ দীপাঙ্কৰৰ ইয়াত মোৰ মনত আছে কাৰণ মই নলবাৰী সৰস্বতী পূজা দিনাখন আহোঁতে এইখিনিত ৰাখিছিলোঁ গাড়ী তো আই থিংক আহি পাই গ'লোঁ আই থিংক আহি পাই গ'লোঁ কমার্স কলেজ কিধৰ হে বস ৱেৰ ইজ দি কমার্স কলেজ মোৰ এনাৰ্জি ডাউন হৈ গৈছে কাৰণ মোৰ ভোক লাগিছে আৰু গৰম লাগিছে মোৰ এটাই হ'ল উইকনেছ এণ্ড ডেটছ গৰ্মী গৰমত মই থাকিব নোৱাৰোঁ অৱস্থা বেয়া হৈ যায় ন' এণ্ট্ৰি বোলে ইয়াত অপু কোনখন স্ট্ৰেট নে লেফ্ট অ নহয় নহয় ষ্টুডেণ্ট আহি আছে এক্সাম দিব থৈ যাওঁ ছাৰ পইচা নকৰবি গীতুল এম এন চি এম এন চি ধুনীয়াকৈ দিবা বেষ্ট অফ লাক আৰু থেংক ইউ আমাৰতো বালিকা তাতে জেন্টছ বাথৰুমটো নাথাকিব তো এতিয়া অলপ পেচাব চাপ কৰোঁ তো এই দীপাংকৰ আছে পিংকু তাৰপাছত এই অপু আছে গীতুলক থৈ আহিলোঁ আৰু এতিয়া নলবাৰী কলেজৰ আগত আছোঁ দীপাংকৰক ইয়াতে বাই বাই দি ময়ো গোপুৰত হ'লোঁ কলেজৰ লগত বেলেগ এটা স্মৃতি আছে বেলেগ এটা স্মৃতি আছে তো এতিয়া মই গোপুৰটো খুলি থ'লোঁ মই ডাইৰেক্ট মোৰ কলেজ যাম মানে এম এন চি য'ত চেণ্টাৰ পৰিছে তাৰপিছত এক্সাম চেক্সাম দি নেক্সট লগ পাই আছোঁ গীতুল বেগ থকাৰ কাৰণে কিমান টকা ল'ল বেগ থকাৰ কাৰণে 30 টকা কিন্তু বেগটোত নাইয়ে একো এই বেগটো মোৰ পকেটতে যায় তথাপিও 30 টকা লৈছে আসাম পুলিচৰ নামত 30 টকা ও বাপৰে বাপ কি গৰম হৈছে চিটটো বেয়া গৰম হৈছে খাত্ৰা গৰম খাত্ৰা ভেৰি খাত্ৰা এতিয়া আমি কিবা এটা খাই ল'ম মানে পুৱাৰ পৰা একো খোৱাই নাই বহুত বেয়া ভোক লাগিছে এণ্ড অলপ সেই বাহানাত গোপ্ৰটো চাৰ্জ দি ল'ম পাৱাৰ বেংক আনিছোঁ আজি এক্সপিৰিয়েঞ্চটো ভাল মানে ফাৰ্ষ্ট টাইম আছিল মোৰ এনেকুৱা এক্সাম তো পাছ হওঁ নহওঁ ছিলেক্ট হওঁ নহওঁ এইটো পাছৰ কথা কিন্তু এক্সপিৰিয়েঞ্চটো সবতছে বেছি মেইন দৰকাৰী বস্তু কাৰণ মানুহৰ এক্সপিৰিয়েঞ্চটোৱে সবতছে ডাঙৰ বস্তু পাছ হওঁ নহওঁ সেইটো দূৰৰ কথা পাছৰ কথা তো আজিতো সবতছে বেছি মানে আমাৰ লগত মোৰ আৰু পিংকুৰ একেলগে আছিল এটা চেণ্টাৰতে তো আমি এম এন চি যোনটো বিদ্যালয় আছে আমি সেইটোত গৈছোঁ কিন্তু আমি যাব লাগিছিল বিদ্যাপীঠ তো যোনে যোনে নলবাৰীৰ পৰা কোনোবাই যদি চাই আছা তোমালোকে গম পোৱা ডিফাৰেঞ্চটো কি তো একদম আশে পাশে আছে মানে জাষ্ট 10 ছেকেণ্ডৰ ইফাল ইফাল তো বহুত কনফিউজিং সেইটো বহুত ভিৰ আছিল তেতিয়া এতিয়াতো অলপ কমি গ'ল কিন্তু তেতিয়া ঢেৰ আছিল ভিৰ এই চাগে আৰু এক্সামো এই এক্সাম ছেকেণ্ড এক্সাম চাগে তো আহি আছে সববোৰ এইখন নেক্সট লেভেল চাই আড্ডা নেক্সট লেভেল এইখন আসাম ভেলী একাডেমি আসাম ভেলী একাডেমি এই ইয়াতে বাইক চাইক থৈছিলোঁ এইখিনিত এইখন বিদ্যালয় এম এন চি আৰু সেই আগত সেইখন হ'ল বিদ্যাপীঠ তো এইখনৰ পৰা ডাইৰেক্ট এইখনত আহি গ'লোঁ ভুল হৈছিল ইফালৰ পৰা সিফালে গৈছিল ইয়াত ক'ৰবাত দোকান আছে বোলে কোন পিংকু পিংকু নাই বজাৰৰ মাজলৈকে যাবা তাতে বোলে আছে কোন বা বজাৰ ইয়ে অৱস্থা শেষ টায়াৰ চেচ ফিউজ অন আছে টায়াৰ ফিউজ এইখনত খাম এইখনত খাম
খাও অলপ তে গোপ্রো চার্জ হয়ে আছে বহিছো পরোঠা খাও পিছুয়ারা গরম হয়ে গেছে বাপরে অবস্থা দীপাঙ্গ হেই যা দীপাঙ্গ লিড লওয়া ফু অপব আগত গৈ ক'ৰবাত ভালকৈ বহিব লাগিব ছায়া টায়াত মানে ইয়াত আজি বহুত বেছি গৰম দি আছে আজি বহুত বেছি গৰম দিছে বহুত লেতেৰা গৰম গোপ্ৰ পূৰা চাৰ্জ হৈ আছে মোৰ মোৰ অৱস্থা এনেকুৱা অপু আছে তাত এতিয়া ৰখি আছোঁ গীতুল আৰু দীপাংকৰ কাৰণে কাৰণ কিহত এতিয়ালৈকে আহি পোৱা নাই তো তো ফাইনেলি ইমান টাইম ৰখাৰ পাছত এই গীতুল সেই দীপাংকৰ চুচু কৰিব ওলাইছিল অঁ আমাৰ কলেজ ভট্টদেৱ ইউনিভাৰ্চিটি ইয়াত পঢ়িছিলোঁ यू टर्न मारना पड़ेगा कोरस है रे हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल ओ हाँ मजा इतार ड्रेस पिंधी मात्र जावा लगे ऑफिस हाँ ए दोगरी ऐसे बाप रे बाप लेक्सु लेक्सु শুনা মতে আমার বিয়াত নামাতলা বিয়াত মাতা নাই একদিন দুই তিন হাজার টাকা বাকি করে পড়লাম আমি এইখন বৰপেটা কেন্দ্ৰীয় বিদ্যালয় পানী মই ভাবিলো কি আহি আছে তো এতিয়া প্ৰায় ঘৰ আহি পালোঁ এইখন চাউল খোৱা দলং দেখিয়ে থাকে মোৰ ভিডিঅ'ত তো এইখিনিয়ে আছিল আজিৰ ভিডিঅ' আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব টিল দেন টেক কেয়াৰ বাই বাই চি ইউ ইন দ্য নেক্সট ভিডিঅ' বাই বাই